সেইদিনা আছিল 1937 চনৰ পহিলা জুন। অৰ্থাৎ আজিৰ দিনটোতেই যোৰহাটৰ তামুলিচিঙা গাঁৱত জন্মলাভ কৰিছিল আমাৰ সকলোৰে মৰমৰ নীলপৱন বৰুৱাই। তেওঁৰ জন্মই যেন হৈছিল কেৱল উকা কেনভাছ ৰঙীন কৰাৰ বাবে। ছবিয়ে কথা কৈছিল নে তেখেতৰ কথাবোৰেই ছবি হৈ পৰিছিল সেয়া আজিও যেন বুজিব নোৱাৰি। তেওঁ কেৱল ৰঙৰ খেলাতেই মগন হৈ আছিল। গুৱাহাটী আৰ্ট কলেজত ৰঙৰ যাদুৰে আঙুলি পুৰাই পৃথিৱী ৰঙীন কৰাৰ যাত্ৰা আৰম্ভ কৰিছিল। সেই যাত্ৰাত তেওঁ বহু সপোন দেখিছিল। সোণাপুৰৰ সেউজীয়াৰ মাজত টিলাত এটি আৰ্কৰাইট হ'ব, বৃন্দাবনী প্ৰাচীৰ নামেৰে মৰেল আঁকিব, এনে বহু সপোন বুকুত বান্ধি তেওঁ জন্ম দিছিল বসুন্ধৰা কলা নিকেতন। তেওঁৰ প্ৰতিটো কৰ্মই লোককলাসমূহক স্বীকৃতি আৰু জীয়াই ৰখাৰ চেষ্টা কৰিছিল। সেয়া মাজুলীৰ মুখাশিল্পই হওক অথবা বৃন্দাবনী বস্ত্ৰৰ বয়নশিল্পই হওক, চিত্ৰ ভাস্কৰ্যত সমন্বয়ৰ সৃষ্টিকৰ্তা তেওঁ। পৃথিৱী ৰঙীন কৰাৰ তেওঁৰ যি প্ৰয়াস আছিল, তাৰ পৰা চাৰ্মিনা চিগাৰেটৰ বাকচেই হওক অথবা জুইশলা বাকচেই হওক, কোনো যেন সাৰি যাব পৰা নাছিল। সকলোকে তেওঁ ৰং ছটিয়াই ৰঙীন কৰিহে শান্ত হৈছিল। তেওঁ নিজ প্ৰেয়সী তথা পত্নীৰ চকুত সানিব পাৰিছিল জীৱন জীয়াই তোলা সঞ্জীৱনী সুধা। তেওঁ আছিল দুৰ্দান্ত প্ৰেমিক। তেওঁ প্ৰেমেৰেই জীপাল কৰি জীয়াই ৰাখিব বিচাৰিছিল মটৰ নিউৰন ৰোগত আক্ৰান্ত কণ্ঠশিল্পী দীপালী বৰঠাকুৰক। প্ৰেয়সী পত্নীৰ মৃত্যুৰ পিছত যেন তেওঁ বহুত অকলশৰীয়া হৈ পৰিছিল। বুকুত যেন অনবৰতে খুন্দিয়াই আছিল কেৱল মৌনতাৰ কোলাহলে। অসম চৰকাৰৰ শিল্পী পেঞ্চন, বিষ্ণুৰাভা বঁটা, অসম সৌৰভ বঁটা, এনে বহু স্বীকৃত। কিন্তু প্ৰকৃতাৰ্থত তেওঁক জানো আমি যাচিব পাৰিছোঁ প্ৰকৃত সন্মান? শিল্পীগৰাকী আমাৰ মাজৰ পৰা শাৰীৰিকভাৱে নোহোৱা হৈ যোৱা এটা বছৰ পাৰ হ'বৰ হ'ল। আমি শিল্পীগৰাকীক কি দিলোঁ অথবা কি দিব পাৰিলোঁ হয় সেয়া মাথো আজিও বিচাৰ্যৰ বিস্ময় হৈ পৰি ৰ'ল। আমি মাথো প্ৰয়াস কৰিব পাৰোঁ যে শিল্পীগৰাকীক নৱপ্ৰজন্মই মনত ৰাখক। আজিৰ এই বিশেষ দিনটোত শিল্পীগৰাকীলৈ যাচিলোঁ জন্মদিৱসৰ শ্ৰদ্ধাৰ্ঘ্য। নিউজ ডেস্ক রিপোর্ট এনবি নিউজ। সহজ সরল ভাষাত নবভারতর কথা।